নমস্কাৰ মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ খুব সোৱাদ লগা এটা ৰেচিপি লৈ আহিছোঁ আৰু ৰেচিপিবিধ হৈছে মছলা ফিছ ফ্ৰাই। যদিও ৰেচিপিটোৰ নাম মছলা ফিছ ফ্ৰাই কিন্তু সকলোৱে খাব পৰা এবিধ ৰেচিপি, কাৰো একো অপকাৰ নহয়। গতিকে বলকচোন আজিৰ ৰেচিপিটো আমি আৰম্ভ কৰোঁ। মছলা ফিছ ফ্ৰাই বনাবলৈ এয়া লৈছোঁ 2 পিচ মাছ আৰু মাছ পিচ এয়া মই অকণমান ডাঙৰ চাইজৰে লৈছোঁ। আপোনালোকে যিমান বনায় সেই অনুসৰি মাছ ল'লেই হয়। এতিয়া দিছোঁ অকণমান হালধি মাছত আৰু দিম এয়া জোখমতে নিমখ। এতিয়া হালধি আৰু নিমখখিনি মাছ কেইপিছত সানি ল'ম ভালদৰে। আমি সাধাৰণতে মাছ ফ্ৰাই কৰিলে হালধি নিমখ সানোৱেই, ঠিক একেদৰে সানি লৈছোঁ। মছলা ফিছ ফ্ৰাই যদিও ইয়াত মই ৰেড চিলি নাই দিয়া। আৰু আগতীয়াকৈ গোটাই লৈছোঁ এয়া পিঁয়াজৰ পেষ্ট। মিডিয়াম চাইজৰ 2টা পিঁয়াজ এয়া মই পেষ্ট বনাই লৈছোঁ আৰু এয়া ডাঙৰ চাইজৰ এটা বিলাহী পেষ্ট বনাই লৈছোঁ। এয়া আগতীয়াকৈ গোটাই লৈছোঁ। যদি মাছ সৰহ হয় তেনেহ'লে পৰিমাণটো সৰহকৈ ল'ব। এতিয়া গেছত কেৰাহী এটা বহাই দি কেৰাহী গৰম হৈ অহাত অলপ মিঠাতেল দিছোঁ মাছ ফ্ৰাই কৰিবৰ কাৰণে। এতিয়া মাছ 2 পিচ মই ফ্ৰাই কৰি ল'ম। যিদৰে ফ্ৰাই কৰা হয় সাধাৰণতে ঠিক একেই ধৰণেৰে ফ্ৰাই কৰি ল'লেই হ'ব। মাছ কেইপিচ মই অকণমান ডাঙৰ লৈছোঁ। এনেকুৱা চাইজৰ অকণমান ডাঙৰ পিচ হ'লে ভাল হয়। এয়া মাছখিনি ফ্ৰাই কৰি ল'লোঁ। এতিয়া তেলৰ পৰা মাছ কেইপিচ মই বেলেগকৈ প্লেট এখনত উঠাই ল'ম। এতিয়া একেখিনি তেলতে মছলা ফিছ ফ্ৰাই বনাবলৈ দিছোঁ এয়া অকণমান পাঁচফোৰণ। এতিয়া পাঁচফোৰণখিনি ফুটাই ল'ব লাগিব আৰু ফ্লেমটো মিডিয়ামত ৰাখিছোঁ। এতিয়া পাঁচফোৰণখিনি ফুটি উঠাত যিখিনি পিঁয়াজৰ পেষ্ট আছিলে সেই পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ। পিঁয়াজৰ পেষ্টখিনি দি পেলাই এয়া অকণমান লৰাই দিছোঁ। আপোনালোকে যিমানখিনি মাছ ফ্ৰাই কৰিব বিচাৰে সেই অনুসৰি পিঁয়াজৰ পেষ্ট বা বিলাহীৰ পেষ্টটো ল'লেই হয় জোখ কৰি। এয়া যিখিনি ৰখি গৈছিল বাতিত সেইখিনিও মই বাকি দিছোঁ। এতিয়া আটাইখিনি পিঁয়াজ ভালকৈ ভাজি ল'ম মিডিয়াম ফ্লেমত। এই মছলা ফিছ ফ্ৰাইবিধ খাবলৈ বহুত সোৱাদ লগা হয়। এতিয়া পিঁয়াজখিনি অকণমান ভাজি পেলাই দিম জলকীয়া। এয়া 2টা কেঁচা জলকীয়া কাটি পেলাই দি দিছোঁ। জ্বলা যিমান খায় সেই অনুসৰি দিলেই হয়। মই কমাই দিছোঁ যিহেতু সকলোৱে খাব পৰা ধৰণেৰে বনাইছোঁ ৰেচিপিবিধ। এতিয়া দিছোঁ অকণমান হালধি, যিহেতু মাছ ফ্ৰাই কৰোঁতে হালধি দিছিলোঁৱেই গতিকে নাম মাত্ৰ দিছোঁ। এতিয়া আকৌ ভাজি আছোঁ মিডিয়াম ফ্লেমতে। এতিয়া পিঁয়াজখিনি অকণমান ভাজিব লাগিব। এয়া পিঁয়াজখিনি ভাজি হোৱাত দিছোঁ এয়া বিলাহী পেষ্ট। এতিয়া বিলাহী পেষ্টখিনি দি পেলাই আকৌ মিডিয়াম ফ্লেমত ভাজিব লাগিব। সদায় একেধৰণেৰে মাছ ফ্ৰাই খাই থাকিও আমনি লাগে নহয়নে? গতিকে কেতিয়াবা এই ধৰণেৰো বনাই খাই চাবচোন। বহুত সোৱাদ লগা হয় এই ৰেচিপিবিধ আৰু বনাবলৈও একেবাৰে সহজ। এতিয়া এয়া বিলাহীখিনি ভাজি আছোঁ আৰু এতিয়া দিছোঁ জোখমতে নিমখ। যিহেতু মাছতো নিমখ দি ৰখা আছে গতিকে অকণমান দিব লাগিব। এতিয়া মিডিয়াম ফ্লেমত আৰু 1 মিনিটমান ভজাৰ পিছত এয়া দিছোঁ অকণমান জিৰা গুড়ি, দেখিছেনে একেবাৰে নামমাত্ৰ, আৰু অকণমান এয়া মিট মছলা। একেবাৰে নামমাত্ৰ মই মছলা দিছোঁ। মছলাৰ নামত ইমানখিনিয়ে হয়, সেইকাৰণে মই কৈ আছোঁ যে সকলোৱে খাব পৰা এবিধ ৰেচিপি। এতিয়া আটাইখিনি ভালকৈ মিডিয়াম ফ্লেমত ভাজি থাকিম আৰু প্ৰয়োজন হ'লে ফ্লেমটো ল'ও কৰিম, কিন্তু হাই ফ্লেমত ভাজিব নালাগে। এইখিনি এতিয়া অকণমান শুকাই অহালৈকে ভাজিব লাগিব। এয়া মই এতিয়া ভাজি আছোঁ। ৰেচিপিটোৰ নাম যদিও মছলা ফিছ ফ্ৰাই হয়, এই গ্ৰেভিখিনিৰ কাৰণেই মই মছলা ফিছ ফ্ৰাই নামটো দিছোঁ, কিন্তু মছলাৰ নামত দেখিলে নহয় কিমানখিনি দিছোঁ। এতিয়া গ্ৰেভিখিনি শুকাই আহিছে দেখিছেনে? এতিয়া ইয়াত নামমাত্ৰ পানী দিম। এয়া একেবাৰে অকণমান পানী দিছোঁ। এতিয়া মিডিয়াম ফ্লেমত আকৌ অকণমান ভাজিম পানীখিনিৰ লগত মিহলাই দি পেলাই, যাতে যিকণ মছলা দিছোঁ সেই মছলাখিনিও ভালকৈ গ্ৰেভিখিনিৰ লগত মিহলি হৈ যায়, তাৰ কাৰণে পানীকণ দিছোঁ। এতিয়া পানী দি পেলাই 1 মিনিটমান ভাজিম মিডিয়াম ফ্লেমতে। প্ৰয়োজন হ'লে ল'ও কৰিব পাৰি। এয়া ভাজি আছোঁ। তৎক্ষণাতে এই ৰেচিপিবিধ বনাব পাৰি, একেবাৰে সময় নালাগে। এয়া ভাজি হোৱাত এতিয়া এয়া যি কেইপিচ মাছ ফ্ৰাই কৰি ৰাখিছিলোঁ এই গ্ৰেভিখিনি দি দিম। এতিয়া মাছ কেইপিচ গ্ৰেভিখিনিৰ লগত অকণমান ফ্ৰাই কৰিব লাগিব। বেছি সময় নহয়, 2-3 মিনিট ফ্ৰাই কৰিলেই হ'ব। আৰু মাছ কেইপিচত ভালকৈ গ্ৰেভিখিনি লগাই দিম। ওপৰে তলে ভালকৈ লগাই দিব লাগিব যাতে এই গ্ৰেভিখিনিৰ যিখিনি সোৱাদ সেইখিনি মাছখিনিৰ ভিতৰত সোমাই যায়। আৰু তেনেকেই অকণমান ফ্ৰাই কৰিব লাগিব ইলুটি সিলুটি কৰি। এয়া আটাইখিনি গ্ৰেভি এয়া মাছ কেইপিচত লগাই দিছোঁ।
সেইকাৰণে যিমান মাছ লোৱা হয় সেই অনুসৰি গ্ৰেভিটো বনালে হয় যাতে মাছকেই পিছত এই ধৰণেৰে গ্ৰেভিটো লগাবলৈ আঁতি যায়। এয়া ইটো ছাইডো অকণমান ফ্ৰাই কৰাৰ পিছত এয়া আনটো ছাইডতো গ্ৰেভিখিনি লগাই পেলাই এয়া অকণমান ফ্ৰাই কৰিছোঁ। আধা মিনিটমান এই ধৰণেৰে এটা ছাইড ফ্ৰাই কৰিলে হৈ যায়। এই আটাইকেইটা ছাইড ফ্ৰাই কৰি হৈ গ'ল, যিহেতু মাছখিনি আগতে ফ্ৰাই কৰিয়ে লৈছিলোঁ আৰু গ্ৰেভিখিনিৰ লগতো মাছ কেইপিচ ফ্ৰাই কৰা হৈ গ'ল। এয়া চাওকচোন কিমান সোৱাদ লগা হৈছে মাছ পিচ দেখিবলৈ, নহয়নে? এয়া আমাৰ মছলা ফিছ ফ্ৰাই ৰেডি হৈ গ'ল বনাই। এতিয়া মই গেছ অফ কৰি এয়া প্লেট এখনত উলিয়াই লৈছোঁ। এয়া 2 পিচ মাছ উলিয়াই ল'লোঁ আৰু মাছখিনিৰ লগতে কেৰাহীটোত যিখিনি এক্সট্ৰাকৈ গ্ৰেভি বাচিছিলে সেই গ্ৰেভিখিনিও মই ছাইডত প্লেটতে উলিয়াই লৈছোঁ। গ্ৰেভিখিনি খাবলৈও বহুত সোৱাদ লগা হয়। আৰু ছাইডত মই 2 টুকুৰা এয়া কাজি নেমু দিছোঁ। মাছ কেইপিচৰ ওপৰত যদি অকণমান নেমু চেপি দিয়া হয় তেতিয়াও টেষ্টটো ভাল হয়, বা নিদিলেও কোনো কথা নাইকিয়া। এয়া আমাৰ মছলা ফিছ ফ্ৰাই খাবলৈ ৰেডি হৈ গ'ল। চাওকচোন কিমান লোভনীয় হৈছে, নহয়নে? এইদৰে আপোনালোকেও এবাৰ বনাই খাই চাবচোন, মোৰ বিশ্বাস আপোনালোকেও বহুত ভাল পাব। গতিকে এইটোৱে আছিল আজিৰ মছলা ফিছ ফ্ৰাই একেবাৰে সহজ ৰেচিপি। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।